এজনী গাই গৰুৰ মূল্য কিমান হ'ব পাৰে? বিশ্বৰ আটাইতকৈ দামী প্ৰজাতিৰ গোধনৰ বিষয়ে জানেনে? আপুনি ভবাতকৈ অধিক মূল্যত বিক্ৰী হোৱা এক বিশেষ প্ৰজাতিৰ গৰু। পৃথিৱীৰ আটাইতকৈ দামী গৰু হিচাপে বিক্ৰী হোৱা গাইজনীৰ নাম জানেনে? সাধাৰণতে এটা গৰু ক্ৰয় কৰিবলৈ প্ৰয়োজন হয় চল্লিশৰ পৰা পঞ্চাশ হাজাৰ টকা পৰ্যন্ত। গাই গৰু, বলদ গৰুকে ধৰি পৃথিৱীত আছে ভিন্ন প্ৰজাতিৰ গৰু, কিন্তু পৃথিৱীত আছে এনে প্ৰজাতিৰ গাই যাৰ মূল্য কোটি টকা, আন গৰুতকৈ বহু ব্যতিক্ৰম এই প্ৰজাতিৰ গৰু। আঠচল্লিশ মিলিয়ন মাৰ্কিন ডলাৰ অৰ্থাৎ ভাৰতীয় মূল্যত চল্লিশ কোটি টকাত বিক্ৰী হৈছে এই বিশেষ প্ৰজাতিৰ গাইজনী। দেখাত বৰফৰ দৰে বগা গাইজনী নেল্লোৰ প্ৰজাতিৰ, ব্ৰাজিলত উপলব্ধ নেল্লোৰ জাতৰ গৰু। গৰুজনীৰ নাম ভিয়াটিনা। চল্লিশ কোটি টকাত বিক্ৰী হয় গাইজনী। পশু বিজ্ঞানীসকলৰ মতে ভিয়াটিনাৰ অবিশ্বাস্য মূল্যৰ আঁৰত আছে নেল্লোৰ জাতৰ জিন। ব্ৰাজিলৰ চাও পাউলোৰ আৰান্দোত নিলামত বিক্ৰী কৰা হয় এই গৰুজনী। ভিয়াটিনাৰ বয়স এতিয়া চাৰি বছৰ। এই গৰুজনীৰ এক তৃতীয়াংশ মালিকীস্বত্ব চৈধ্য লাখ চল্লিশ হাজাৰ মাৰ্কিন ডলাৰ বা বাৰ কোটি বাসত্তৰ হাজাৰ টকাত বিক্ৰী হৈছিল। বিগত বছৰতো ভিয়াটিনাই সৃষ্টি কৰিছিল অভিলেখ। উল্লেখযোগ্য যে নেল্লোৰ জাতৰ গৰুৰ উৎপত্তি ভাৰতৰ পৰাই হৈছিল। অন্ধ্ৰপ্ৰদেশৰ নেল্লোৰ জিলাৰ নামেৰে এই প্ৰজাতিটোৰ নামাকৰণ কৰা হৈছে। ওঠৰশ আঠষষ্ঠি চনত প্ৰথম এহাল নেল্লোৰ গৰু জাহাজেৰে ব্ৰাজিলত প্ৰেৰণ কৰা হৈছিল। বিগত শতিকাৰ ষাঠিৰ দশকত ব্ৰাজিলত এই গৰুৰ সংখ্যা যথেষ্ট বৃদ্ধি পাইছিল। প্ৰায় এশটা গৰু ব্ৰাজিললৈ লৈ যোৱা হৈছিল। এই প্ৰজাতিৰ গৰু এতিয়া ব্ৰাজিলৰ অন্যতম গুৰুত্বপূৰ্ণ গৰুৰ জাত হিচাপে জনা যায়। ইয়াৰ বৈজ্ঞানিক নাম বছ ইণ্ডিকাছ। এই গৰু বহু শক্তিশালী হয়। ইহঁতৰ ৰোগ প্ৰতিৰোধ ক্ষমতাও বেছি আৰু মাংস অতি উচ্চমানৰ। ফলত গ্ৰীষ্মমণ্ডলীয় অঞ্চলত এই গৰুবোৰ পালন কৰাটো অতি সুবিধাজনক হয়। এই প্ৰজাতিৰ গৰুক প্ৰদৰ্শনীমূলক অনুষ্ঠানতো দেখুওৱা হয়। লগতে বিশেষভাৱে ৰক্ষণাবেক্ষণ আৰু খাদ্যৰ ক্ষেত্ৰতো যথেষ্ট গুৰুত্ব প্ৰদান কৰা হয়। অসমীয়া প্ৰতিদিন, ডিজিটেল ডেস্ক।